কাশী বিশ্বনাথ মন্দিরত হঠাৎ লাগিল হৈচৈ। মন্দিরৰ সন্মুখত নামাজ আদায় করিলে এগৰাকী মহিলায়। হিন্দু ধর্মৰ প্ৰসিদ্ধ তীৰ্থস্থান বানাৰসীৰ কাশী বিশ্বনাথ মন্দিরত সংঘটিত এক ঘটনাই দেশজুৰি লগাইছে তুলপাৰ। শুকুৰবাৰে মন্দিৰটোৰ 4 নম্বৰ গেটত এগৰাকী মুছলমান মহিলাই দীৰ্ঘ সময় ধৰি আদায় কৰিলে নামাজ। তাৰ পাছতেই হঠাৎ মন্দিৰটোত লাগিল হৈচৈ। হঠাতেই সৃষ্টি হল গম্ভীৰ পৰিস্থিতিৰ। উপস্থিত হল মহিলা আৰক্ষীৰ দল। মহিলাগৰাকীক আঁতৰাই অনা হল মন্দিৰটোৰ পৰা। জানিব পৰা মতে মহিলাগৰাকীৰ নাম আয়েশা। বহুতৰ মতে তেওঁ মানসিক ভাৰসাম্য হেৰুওৱা এগৰাকী মহিলা। বানাৰসীৰ জেটপুৰা অঞ্চলৰ নিবাসী মহিলাগৰাকীয়ে কিয় এনে কাৰ্য কৰিলে সেয়া এতিয়াও ৰহস্যৰ আৱৰ্তত। সমগ্ৰ ঘটনাই এতিয়া দেশজুৰি লাভ কৰিছে চৰ্চা। অৱশ্যে এই ঘটনাৰ পাছতো বৰ্তমানেও মন্দিৰটোত বিৰাজ কৰিছে শান্তিপূৰ্ণ পৰিস্থিতিৰ। নেশ্যনেল ডেস্ক, অসম লাইভ 24।